এতিয়া জোনাকে নমায়াৰ আছে এতিয়া ডাৱৰে নখেলা পাতে তুমি অহা। হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল অসমৰ সন্তান হাতী। আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অসমৰ সন্তান হাতীলৈ। আশা কৰিছোঁ সকলোৰে খবৰ ভাল। মোৰো খবৰ ভালেই। আজি আকৌ এটা নতুন কবিতা লৈ আপোনালোকৰ মাজত আহিছোঁ। আজিৰ কবিতাটো মোলৈ দি পঠিয়াইছে দুলীয়াজনৰ পৰা তপন শইকীয়াদেৱে, আৰু কবিতাটোৰ নাম ৰাখিছে পাৰ্থক্য। আমি কবিতাটো আৰম্ভ কৰিম, কিন্তু তাৰ আগতে আপোনালোকক জনাই থওঁ, আপোনালোকে যদি মোৰ এই চেনেলটোত নতুনকৈ আহিছে প্লিজ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে আগন্তুক আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু প্লিজ মোৰ ভিডিঅ'টো চাই আপোনালোকে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। গতিকে দেৰি নকৰি আজিৰ এই নতুন কবিতা পাৰ্থক্য আৰম্ভ কৰোঁ আহক। কবিতাৰ শিৰোনাম পাৰ্থক্য। তুমি জোনৰ পোহৰ ভাল পোৱা, জোনাকক নহয়। মই ভাল পাওঁ নিশাৰ জোনাকী পৰুৱাজনীক। ক্ষুদ্ৰ পোহৰ বিলোৱা জোনাকীজনীৰ কথা কোনেনো ভাবে? তেওঁ যে আছে নিজস্বতা, স্বাধীনতা, নিজস্ব আলোকেৰে পূৰণ কৰে জীৱন আৰু জীয়াই থকাৰ বাসনা। সেয়ে চাগে সূৰুজৰ সপোন দেখা নাই তাই কাহানিও। তুমি নিশাৰ জোন হ'ব বিচৰা, যাৰ নাই নিজস্বতা। সূৰুজৰ অবিহনে অৰ্থহীন তুমি মেঘাচ্ছন্ন আকাশ আজি। সেয়ে ডাৱৰৰ মাজতে লুকাভাকু তোমাৰ। মই কিন্তু জোনাকী পৰুৱা এটাৰ দৰে জীয়াই আছোঁ নিজস্বতাৰে। কোনোদিনেই হেৰুওৱা নাই মই মোৰ পৰিচয়। ধন্যবাদ।